অহা টাইমত আজি ভঞ্জনী পুৰা টোপনিত আছিলে, তাইক মাত লগাব নেপালোঁ, সেইটো কাৰণে ভঞ্জনীক চাই আহিলোঁ। আৰু আমি এতিয়া ৰেডি হৈছোঁ ফাৰহানাক হস্পিটেল আনিবলৈ। অকণমানি মজুল এটা লৈ ল'ব কম যা দে মা কৈ দে মাজিমা বাইদেউ। অঁ মই হেৰি কৈ থোৱা হ'ব হেল্ল' ফ্ৰেণ্ড, আসসালামু আলাইকুম। ৰাকিবা চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালেই আছে আৰু মোৰো ভালেই। আজি ফাৰহানাক লৈ আহিছোঁ এডমিট কৰোৱাবলৈ। প্ৰথমতে নাজিৰা কবৰস্থানলৈ গৈছোঁ, তাত দুৱা বক্সোৱা হ'ব। তাৰপাছতেই কবৰস্থানৰ দুৱা বক্সোৱাৰ পাছতেই আমি হস্পিটেললৈ যামগৈ আৰু শিৱসাগৰ। আৰু সেইটো কাৰণে প্ৰথমতে ভাইটিয়ে কবৰস্থানৰ ফালেই গৈছে। আবাদ শুকোৱাৰ পাছৰ পৰা এনেকৈ কবৰস্থানলৈ আহি থকা হয়। ক'ৰবাত যাবলগীয়া হ'লে তাৰ আগত আগে কবৰস্থানলৈ আহোঁ, তেতিয়া মানে আবাক মাত লগাই যোৱা নিচিনালেই লাগে। আৰু সেইটো কাৰণে আমি য'তেই যাওঁ তাৰ আগত কবৰস্থানলৈ অহা হয়, তাৰপাছতহে আমি যাওঁ মানে। আৰু এই কাণফুলিযোৰ মোক অল্পনাই দিছিলে, বহুত ভাল লাগিছে কাণফুলিযোৰ, থেংক ইউ অল্পনা। কবৰস্থানত আমি মাইকী মানুহ সোমাব নাপায়, সেইটো কাৰণে ভাইটি নামিলে কিন্তু আমি নানামিলোঁ গাড়ীৰ ভিতৰৰ পৰাই। সকলো মদাসকলৰ কাৰণে দুৱা বক্স হ'লোঁ। তাৰপাছতেই আহিলোঁ খুৰীক ল'বৰ কাৰণে, খুৰী মানে ফাৰহানা মাক, চালমা খুৰী, আৰু সিহঁতৰ ঘৰতে ওচৰৰ খুৰীসকল আৰু নানী এগৰাকীও ফাৰহানাক মাত লগাবৰ কাৰণে ৰখি আছিলে। সকলোকে ফাৰহানাই মাত লগালে আৰু খুৰীও আহিলে আমাৰ লগতে। তাৰপাছতেই আমি চিধা আহি পালোঁহি শিৱসাগৰ। ফুলবোৰ চব কাটি দিয়ে। অঁ গাড়ীৰ ভিতৰতে ঠাণ্ডা লাগিছিলে ন? আমি আহি পাই গ'লোঁ আৰু আহি পোৱাৰ লগে লগে আমাক লৈ গ'ল ওপৰলৈ, যিটো ৰুম লৈছিলোঁ তাৰ কাৰণে। আৰু ভাইটিয়ে তলত যিখিনি কাগজ পত্ৰ কাম আছিলে সেইখিনি কৰিলে। এইফালে ফাৰহানাৰ ট্ৰিটমেণ্ট চুৰু হৈ গ'ল। আজি 5 তাৰিখ আৰু আৰু মানে কি ধাৰণা, এয়া আমাৰ পেচেণ্ট এডমিট কৰাই দিলোঁ আজি। বাকী আপোনালোকে দোৱা কৰিব, বহুত আশীৰ্বাদ কৰিব। কাইলৈ কি হয় আপোনালোকক সকলো জনাই থাকিম আৰু ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব। আৰু ফাৰহানাৰ লগত আহিছোঁ, এয়া ফাৰহানা মাক, চালমা খুৰী, আৰু মইতো জানেই আপোনালোকে চবৰে লগতে থাকোঁৱেই, মই আহিবই লাগিব। আৰু মই আহিছোঁ, ভাইটি আহিছে, আৰু আমাৰ ফোন আহিছে, ফোন যাবগৈ ৰাতি বাপেকৰ লগত, বাপেকে যাবগৈ, আমি থাকিম আৰু আল্লাহ লাগে তিনিজনী। এইফালে ফাৰহানাক ডক্টৰে চাই গ'ল, তাৰপাছতে ফাৰহানাই বেজি খোজ খোৱা আৰম্ভ, আৰু এইফালে এইখিনি দৰৱ দিছে। এয়া আমাৰ পেচেণ্ট বহি আছে, আমি এতিয়া চাহ খাব লৈছোঁ। এতিয়া 6টা বাজিছে, চাহ অনা দেখিলে আপোনালোকে, চাহ খাম এতিয়া আমি। আৰু খুইটিয়ে নাস্তা কি কি বনাই আনিছে চব, এইখিনি নাৰিকল পিঠা বনাই আনিছোঁ, সেয়া নাৰিকল পিঠা, এয়া কাটা নিমকি,
খুইদে বনাই আনছে রে এই খেজু আদা আর তেজপাত দিয়া লাল চা রঙা দিয়ে কটন আনক নারকেল পিঠা পেচেণ্টক আজি নাৰিকল পিঠা নিমকি খুৱাই লৈছো চব খাই লৈছো কাইলৈ পৰা খাব নোৱাৰো কাইলৈ মানে আজিয়ে খাই লৈছে বেছি টকা চাহ চক ৰাইজ এয়া এচুকুট এচুকুট তলিতে আছে দুটা কাপত আৰু এইজনীতো ভাগত নেপালে অকণমান পালে ভাবী যাব হন অথনি চাহ খাই লোৱাৰ পাছত ভিডিঅ' কৰিবলৈ নহ'লে চাহ খাই লোৱাৰ পাছতে আমি কেণ্টিন গ'লোঁ কেণ্টিনত ভাতৰ অৰ্ডাৰ কৰি আহিলোঁ ভাত আনিলোঁ খালোঁ কিন্তু ভিডিঅ' কৰিবলৈ নহ'লে নকৰিলোঁ ভিডিঅ' কাৰণ মোবাইলটো চাৰ্জ নাছিলে চাৰ কাৰণে ভিডিঅ' কৰিবলৈ নহ'লে আৰু এতিয়া 10টা বাজিছে সোনকালে হৈ যাওঁ বুলি ভাবিছোঁ কাৰণ ৰাতিপুৱা সোনকালে উঠিব লাগিব কালিটো হোৱা সম্ভৱেই নহয় আৰু সেইটো কাৰণে সোনকালে হৈ যাম আজি ভিডিঅ'টো ইমানখিনিয়ে আছিলে আজি 5 তাৰিখ 5 অক্টোবৰ ফাহানাক এডমিট কৰিবলৈ অনা গোটেই ভিডিঅ'কণ আপোনালোকৰ আগত দেখুৱাবলৈ চেষ্টা কৰিব ভিডিঅ' কেনেকুৱা পালে কমেণ্টত জনাব আৰু নতুন খবৰৰ সৈতে আকৌ নতুন ব্লগত লগ পাই আছোঁ আজিলৈ বাই বাই।